welcome friends technical staff on the YouTube channel. নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি পঢ়িম মাই মাদাৰ এট 66 নামৰ এখন অতি হৃদয়স্পৰ্শী কবিতা। এই কবিতাখনত কবি কমলা দাসে নিজৰ বৃদ্ধ মাকক দেখি অনুভৱ কৰা চিন্তা, ভয় আৰু মৰমৰ কথা প্ৰকাশ কৰিছে। আহক কবিতাখন লাইন বাই লাইন বুজি লওঁ। ড্ৰাইভিং ফ্ৰম মাই পেৰেণ্টছ হোম টু কোচিন লাষ্ট ফ্ৰাইডে মৰ্নিং। ইয়াত কবিয়ে কৈছে যে তেওঁ নিজৰ পিতৃ মাতৃৰ ঘৰৰ পৰা কোচিনলৈ গাড়ীত গৈ আছিল। দিনটো আছিল শুক্ৰবাৰ ৰাতিপুৱা। আই শ্ব' মাই মাদাৰ বিচাইড মি। গাড়ীত বহি থাকোঁতে কবিয়ে নিজৰ মাকৰ ফালে চাইছিল। মাক তেওঁৰ একেবাৰে কাষতে বহি আছিল। দ'জ অপেন মাউথেড হাৰ ফেচ এছন লাইক ডেট অফ এ কৰ্পছ। মাক টোপনি মাৰি আছিল, মুখ অলপ ফুলা আছিল। বয়সৰ বাবে মুখখন অতি সেউজীয়া আৰু ক্লান্ত দেখা গৈছিল। কবিৰ মনত এনে লাগিল যেন মৃত ব্যক্তিৰ দৰে ফিকে মুখ। এণ্ড ৰিয়েলাইজ উইথ পেইন ডেট শ্বি ৱাজ এজ অল্ড এজ শ্বি লুকড। এই মুহূৰ্তত কবিয়ে বেদনাৰে অনুভৱ কৰিলে যে তেওঁৰ মাক সঁচাকৈয়ে বয়সীয়া হৈ পৰিছে। বাট চুন পুট ডেট থট এৱে। কিন্তু কবিয়ে সেই দুখজনক চিন্তাটো মনৰ পৰা আঁতৰাই দিবলৈ চেষ্টা কৰিলে। এণ্ড লুক আউট এট য়ং ট্ৰিজ স্প্ৰিং টি। তেওঁ বাহিৰলৈ চাই গছবোৰক দ্ৰুতগতিত পিছলৈ যোৱা যেন দেখিলে। ইয়াত য়ং ট্ৰিছে যৌৱন আৰু জীৱনৰ শক্তিৰ প্ৰতীক। দ্য মেৰি চিলড্ৰেন স্প্ৰিং আউট অফ দিয়াৰ হোমছ। কবিয়ে আনন্দিত শিশুসকলক ঘৰৰ পৰা ওলাই আহি খেলি থকা দেখিলে। শিশুসকল যৌৱন, উৎসাহ আৰু নতুন জীৱনৰ প্ৰতীক। বাট আফটাৰ দ্য এয়াৰপৰ্টছ ছিকিউৰিটি চেক। এতিয়া কবি বিমানবন্দৰত উপস্থিত হ'ল। ছিকিউৰিটি চেক সম্পূৰ্ণ কৰাৰ পিছত তেওঁ পুনৰ মাকৰ ফালে চাইছিল। ষ্টেণ্ডিং এ ফিউ ইয়াৰ্ছ এৱে। মাক অলপ দূৰত থিয় হৈ আছিল আৰু কবিয়ে তেওঁক লক্ষ্য কৰি আছিল। আই লুক এগেইন এট হাৰ ৱেন ফল এজ এ লেট উইণ্টাৰ্ছ মুন। কবিয়ে পুনৰ মাকক চাই দেখিলে যে তেওঁ অতি ফিকে আৰু দুৰ্বল দেখা গৈছে। লেট উইণ্টাৰ্ছ মুন অৰ্থাৎ শীতৰ শেষৰ চন্দ্ৰৰ দৰে ম্লান। এণ্ড ফেল ডেট ৱৰ্ল্ড ফেমিলিয়াৰ এজ মাই চাইল্ডহুড স্পেয়াৰ। কবিৰ মনত শৈশৱৰ সেই পুৰণি ভয় পুনৰ জাগি উঠিল। তেওঁ ভয় খালে এদিন হয়তো মাকক হেৰুৱাব লাগিব। বাট অল আই ছেইড ৱাজ চি ইউ চুন আম্মা। যদিও মনত বহু ভয় আৰু বেদনা আছিল, কবিয়ে মাকক সাহসীভাৱে ক'লে, আম্মা চি ইউ চুন। অল আই ডিড ৱাজ স্মাইল এণ্ড স্মাইল এণ্ড স্মাইল। কবিয়ে বাৰে বাৰে হাঁহি মাৰি মাকক বিদায় দিলে। এই হাঁহিৰ আঁৰত আছিল মৰম, ভয় আৰু আশা। এই কবিতাখনে মাক জীয়েকৰ গভীৰ সম্পৰ্ক, বৃদ্ধাৱস্থাৰ বাস্তৱতা আৰু বিচ্ছেদৰ ভয়ক অতি সুন্দৰভাৱে প্ৰকাশ কৰিছে। আমি যেতিয়ালৈকে আমাৰ পিতৃ মাতৃ আমাৰ লগত আছে তেতিয়ালৈকে তেওঁলোকক মৰম আৰু সন্মান দিব লাগে। ভেলিউ ইউৰ পেৰেণ্টছ ৱাইল দে আৰ উইথ ইউ। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।